মালিক এইজন হল আমাৰ সুভাষ মালিক নমস্কাৰ বন্ধুসকল মই পৱন আপোনালোকে চাই আছে পৱন গগৈ আছাম ব্লগ আজি অলপ ব্লগটো বেলেগ ধৰণৰ হ'ব চেণ্ডেল লৈ লৈছোঁ হাতত এতিয়া মই যাম পানীয়ে কেলৈ গৈ আছোঁ আপোনালোকে ভিডিঅ' চাই আছোঁ ইয়াত দেখিছে এখন নদী বাপৰে কোনফালে যাম এতিয়া পানীয়ে আহি আছোঁ মই চাই থাকক ভিডিঅ'টো ভাল পাব চাই কিহৰ কাৰণে আহিছোঁ আপোনালোকে তেতিয়া গম পাব এখন দলং হয় দলঙৰ তলৈ আহি আছোঁ মই ইয়াত দেখিছে নামিছোঁ তললৈ নামি গৈছোঁ মই এতিয়া পাই থাকক এখন নদী চিগেল হাতত লৈ আছোঁ কিহৰ কাৰণে আহিছোঁ ইয়ালৈ ভিডিঅ'টো চাই থাকক সকলো কথাই গম পাব আপোনালোকে ভিডিঅ' খালি চাই থাকক আৰু মই দেখাম অলপ যাবলৈ অকণমান দিগদাৰ হৈছে মই সেইকাৰণে ভিডিঅ'টো অফ কৰি লৈছোঁ আকৌ আপোনালোকক দেখাই আছোঁ অলপ চাই থাকক বাৰু তাৰপিছত এতিয়া মই পাওঁলৈ যাম ইয়াৰ উদ্দেশ্যটো কি হ'ব মোৰ লাগিছে আমি মানে অহা উদ্দেশ্যটো নদীৰে এইটোৱে সিঁচি আছোঁ পাটনাৰ ধেৰ আছে দেখিছে আমি ঘিলাঘি নদীখনেই সিঁচি আছোঁ দেখুৱাইছোঁ ভালকৈ আপোনাক চাওক দেখিছে সিঁচি আছোঁ এইফালে আমাৰ পাটনা এইকেইজন পাটনা ওপৰত উঠি আছে মই ভালকৈ দেখাই দিছোঁ এইজন পুলু মালিক এইজন হ'ল আমাৰ সুভাষ মালিক কিবা কওক এইজন হ'ল আমাৰ সৰু দাদা বুজিছে বুজি আছোঁ আৰু দেই বৰ্তমানলৈকে শুকোৱা নাই আৰু আমাৰ এইপিনে বহুত দাদা ছাবস্ক্ৰাইবাৰ দুইটা আমাৰ লেংগা আছে নহয় ন লেংগা এইটো আমাৰ লেংগা সেইফালে চাই থাকক কিমান ভালকৈ দেখুৱাইছোঁ বন্ধুসকল চাওক আমি লাহনি সিঁচিছোঁ এখন নদী হয় ভালকৈ আপোনালোকক দেখুৱাই দিছোঁ এইফালে সিঁচি আছোঁ এইফালে মাৰি আছে পূৰা পানী সিঁচি আছে পূৰা মই সিহঁতৰ লগতো সিঁচি আছোঁ ভিডিঅ'টো বনাবৰ কাৰণে মই এইফালে গুচি আহিলোঁ পূৰা পানী দিছে সিঁচি আছোঁ ভিডিঅ'টো চাই থাকিব আৰু মাছ কিমান পালোঁ আপোনালোকক দেখুৱাম বন্ধুসকল মোৰ হাতত বোকা লাগি থকাৰ কাৰণে বাল্টিঙত কিমান মাছ পালোঁ আপোনালোকক দেখুৱাব নোৱাৰিলোঁ কিন্তু ভাগত কিমান পালোঁ সেইটোকে দেখুৱাবলৈ লৈছোঁ আৰু তাত বহুত মানুহ গোট খাই গ'ল আমি সকলোকে মাছ দিলোঁ অসমীয়াত কথা এষাৰ আছে নহয় পাতি খালে আতি যায় আৰু মাছ দেখি আপোনালোকে আকৌ লাগে বুলি নক'ব আকৌ দেই বহুত মাছ পালোঁ চব আপোনালোকক দেখুৱাম বুলি কোৱাৰ কাৰণে মই মাছটো দেখুৱাইছোঁ